সকলোৱে তৈয়াৰ কৰিবলৈ নাজানে। কিছুমানে হয়তো ইয়াক চিটিচি বা ৰঙা চাহৰ নিচিনাকৈ খায়, মানে পানীটো গৰম কৰোঁতে তাক লগতে তাক পেলাই মেলি বইল কৰি দিয়ে। আচলতে বইল নকৰে, তাক ষ্টিপ কৰে। ষ্টিপিং মানে, ষ্টিপিং মানে তাক আমি পানীত অলপ সময় গৰম পানী আৰু কৰিব নালাগে, গৰম পানী জুবিয়াই থৈ দিবলৈ। এই ষ্টিপিং টাইমটো এটা নিৰ্দিষ্ট এটা সময় আছে, এক দুই মিনিট বা আঢ়ৈ মিনিট কৰিলে নহ'ব, ইয়াক তিনি চাৰে তিনি বা চাৰি মিনিটৰ তলত কৰিব লাগে। তেতিয়া তাৰ উচিত যিখিনি, তাৰ যিখিনি মানদণ্ড আছে, যিখিনি তাত মেডিচিন আছে, সেই মেডিচিনখিনি ওলাই যায়। যদি দীঘলীয়া কৰা যায় তেতিয়া হয়তো সেই গ্ৰীণ টিৰ যিখিনি মেডিচিনেল প্ৰপাৰ্টি আছে সেইখিনি ওলাব। গ্ৰীণ টি খালে মানে যিকোনো ৰোগৰ, ই এটা কি ক'ম, এটা মানে ক'বলৈ গ'লে সহজ ভাষাত ইয়াত যথেষ্ট ইয়াত উপকৃতা আছে। মানে একেটা বস্তুতে যে ইমান আছে সেইটো জনাই জানে। কাৰণ কি, গ্ৰীণ টি খালে আমাৰ কলেষ্ট্ৰল লেভেলটো ঠিক থাকে, আমাৰ প্ৰথম কথা হৈছে আমাৰ লিভাৰটো ঠিক থাকে। যিকোনো আমি দৰৱ খাবলৈ হ'লে, দৰৱ যেতিয়া খাবলগীয়া হয়, যদি আমাৰ লিভাৰটো বেয়া হৈ থাকে তেতিয়াহ'লে সেই তাৰ মেডিচিনটো ভালকৈ কাম নকৰে। গতিকে গ্ৰীণ টি প্ৰথম কৰে যে তাৰ লিভাৰৰ যিখিনি টক্সিন আছে, যিখিনি বেয়া বস্তু আছে, সেইখিনি ফ্লাছ আউট কৰি দিয়ে, উলিয়াই দিয়ে। সেইটো হ'ল, তাৰপিছত যিটো আমাৰ কলেষ্ট্ৰল আছে বা যিটো এল ডি এল লেভেল যিটো আছে, সেই লেভেলটো বা এইচ ডি এল লেভেল, যিখিনি যিটো বেয়া কলেষ্ট্ৰল, সেই কলেষ্ট্ৰলটো উলিয়াই দিয়ে। দুই তিন নম্বৰ, ই গৈ এটা চবতকৈ ভাল কথা হ'লগৈ যে ইয়াত এটা এণ্টি ষ্ট্ৰেছ এটা কেমিকেল আছে, থিয়ানাইন বুলি কয়। সেই থিয়ানাইনে আমাৰ ষ্ট্ৰেছ লেভেলটো কণ্ট্ৰল কৰি আছে। আৰু যিহেতু ইয়াত কেফেইন নাই, কেফেইন নথকাৰ কাৰণে সি ষ্টিমুলেণ্ট ইফেক্টটো তাৰ নাই। লাল চাহকাপ খালে যেনেকৈ মই টোপনিত আহিলোঁ, মই অকণমান গ্ৰীণ কেফেইন খালে হয়তো বা চিটিচি বা ৰঙা চাহ কাপ খালে ফ্ৰেছ লাগে, সেই বস্তুটো ইয়াত নহয়। ইয়াত সম্পূৰ্ণ মেডিচিনেল কেফেইন বস্তুটো এনেকুৱা, আজি যদি খালোঁ, কালি যদি মই চাহকাপ নেপাওঁ, মই ডিপেণ্ডেঞ্চি ফেক্টৰ এটা হৈ যায়। কিন্তু সেই কেফেইনত আকৌ মেডিচিনেল ভেল নাথাকে, কিন্তু গ্ৰীণ টিত সম্পূৰ্ণ এটা মেডিচিন। প্ৰথমতে আমি পাতখিনি তুলিলোঁ, পাতখিনি লৈ গৈ অলপ দেৰি মেলিলোঁ, অকণমান তাক ঠাণ্ডা কৰিলোঁ। ঠাণ্ডা কৰাৰ পিছত তাক আমি গৰম পানী কৰি থৈ দিওঁ। গৰম পানী প্ৰায় 100 ডিগ্ৰী চেণ্টিগ্ৰেড নহয়, যেতিয়া বইলিং পইণ্ট যিটো পানী, সেইটো হ'লে আমি লগে লগে তাক ডিপিং কৰোঁ, মানে তাক মানে জুবুৰাই দিওঁ। আৰু সেই জুবুৰা সময়টো বেছি দীঘলীয়া হ'ব নালাগে, এক মিনিটৰ তলত হ'ব লাগে। এক মিনিট জুবুৰাই মেলি আমি তাক উলিয়ালোঁ। পাতখিনি যিহেতু গৰম হৈ থাকিব, আকৌ অলপ দেৰি তাক ঠাণ্ডা কৰিব লাগিব। ঠাণ্ডা কৰাৰ পিছত আমি ৰোলিং কৰিম। ৰোলিং প্ৰচেছটো হয় ক্লকৱাইজ নহ'লে এণ্টি ক্লকৱাইজ, যিকোনো এটা দিশতহে তাক ঘূৰাব লাগিব। তাৰপিছত ঘূৰাই যেতিয়া হৈ গ'ল, ভালকৈ যেতিয়া মানে পাক খালে, ৰোলিং হ'ল, তাৰপিছত আমি ড্ৰায়াৰত দি দিওঁ। ইমানে কাম, আমি ইয়াতে বিক্ৰী কৰিছোঁ। আৰু দুই এজনে হয়তো আমাক হেৰি দেখিছে, ফেচবুকত দেখিছে বা ছ'চিয়েল মিডিয়াত যোনে দেখিছে, তেওঁলোকে ফোন কৰি ইয়াৰ পৰা লৈ গৈছে। আৰু তেওঁলোকে যথেষ্ট মানে এটা ছেটিছফেক্টৰী ফিডবেক দিছে, তেওঁলোকে ভাল পাইছে। নগাঁৱত গৈছে, যোৰহাটত গৈছে, গুৱাহাটীত গৈছে, ধানবাদত গৈছে, কলিকতাত গৈছে, পাটনাত গৈছে। এই মানুহখিনিয়ে খুব বাল্ক পাৰ্চেজ নকৰে, নিজৰ যিটো যিখিনি দৰকাৰ সিমানে। প্লাছ আমি এমেজনত দিয়া আছে, এমেজনৰ পিছত এতিয়ালৈকে অহা নাই, তেনেকৈ চেল হৈ থাকে। আপোনালোকৰ গ্ৰীণ টিৰ নাম কিবা ৰাখিছে নেকি? আমাৰ নিজৰ যিটো অনুষ্ঠান, সেই অনুষ্ঠানৰ নামতে আমি গ্ৰীণ টি ৰাখিছোঁ, ব্লু জনক জ্যোতিকা গ্ৰীণ টি বুলি আছে।